শিকাই পিছে মুতে আনি মজা লাগে ভাল বরখন পানি এই তেন তো না বরখনর Hey guys, এতিয়া তো আহিব পাৰে যে এই আধা পাগলটোৱে ৰাতিখন উঠি কি কৰি আছে বাট ইয়ৰ কাইণ্ড ইনফৰমেচন এই আধা পাগলটোৱে ৰাতিপুৱা 4:30 বজাত উঠিছে কিন্তু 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 ৰাতিপুৱা উঠাৰ মেইন ৰিজনটো কি হ'ব পাৰে তো পোনপ্ৰথমতে গুড মৰ্নিং সকলোকে আৰু আপোনালোকে মোৰ বেকগ্ৰাউণ্ডত চৰাই মাতবিলাক শুনিছেনে শুনক একদম মন দি কেনে শুনক এতিয়া চৰাই মাতখিনি শুনি কেনে বহুতৰে কি মন গৈছে নাজানো বাৰু কিন্তু মোৰ হ'লে এটাই মন গৈছে ইমান ধুনীয়া মাত শুনি কেনে একদম বঢ়িয়াকৈ গৰম তেলত আদা নহৰু পিঁয়াজ দি কেনে আই হাই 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 কি খোৱাৰ লাগিব ন ডোণ্ট টেক চিৰিয়াছলি দেই আই এম জোকিং মাম্মা মিয়া আৰু ইয়াৰ লগতে বৰষুণ চাকু দি দিলা যি যাক মোৰ সদায় কেমেৰা তুলি থাকিলে কি কি ক'ব লাগে ন টু আৱাৰ্ছ লেটাৰ আৰে বতৰটো চাওক কি ধুনীয়া একদম ৰ'দ দি দিছে আৰু এইফালে আহি গ'ল আমাৰ কাৰ্তিক বহুত দিনৰ মূৰত ইটছ বিন এ লং ডে গম পাইছো মই বেখুৰা গাইছো কমেণ্টত আৰু ইনষ্টাগ্ৰাম দিব নালাগে দিয়ক মামা মিয়া বৰ্তমান আৰু আজি আমি গৈ আছো গাঁৱৰ ভটাগীতা গুৱাহাটীৰ ডিকেটলনলৈকে কাৰণ 12,000 ছাবস্ক্ৰাইবাৰৰ ভিতৰত এজন ছাবস্ক্ৰাইবাৰে কমেণ্ট মাৰিছিল জিন্তু দা ৰাইট লাগে আৰু মই কি মোৰ ছাবস্ক্ৰাইবাৰৰ মনটো বেয়া লগাম নেকি অফকৰ্ছ তো ইমান পকাই নাথাক ডাইৰেক্টলি কৈছো নতুন ৰাইড আহি আছে আৰু সেই নতুন ৰাইডৰ কাৰণে আজি আমি ডিকেটলন গৈ আছো অলপমান বজাৰ কৰিবলৈকে আৰু গণপতি জি উই লাভ ইউ আৰু আপোনালোকে ইমেজিন কৰকচোন এই দলংখন বোলে গৈ থাকোঁতে মনতে ভাঙি গ'ল কি হ'ব এতিয়া কি হ'ব আৰু যোনে যোনে মানে গুৱাহাটী ডিগ্ৰীৰ এড্ৰেছটো নাজানে তাক কৈ দিছোঁ মানে গুৱাহাটী ইউনিভাৰ্চিটি যোৱা ৰাস্তাটোত আপোনালোকে ৰাণী চাইডে পাক মাৰি দিব জালুকবাৰীৰ পৰা ডাইৰেক্ট এনেকে অ' ফাক মই কিবা গয়াৰ দৰে কথাবিলাক কৈ আছো ন গুগল মেপ থাকোঁতে মই আকৌ কিয় এড্ৰেছ ক'ব লাগে বেছি মানে মই ট্ৰেভেল কৰিব অহা জনে ফিল হৈছে মানে যেনে পিকনিক খাব আহিছো ইয়াতে আচলতে কি ডাঙৰ ফুটবল ন এতিয়া আমি হলো গাঁৱৰ একদম বাৰে মূৰ্খ ফদা তো প্ৰথমৰে ফুটবল বুলি ভাবিম মই এইটো ইফালে চাব পাৰে আপোনালোকে এইখন বাস্কেটবল বাস্কেটবল চোন চাৰি এই ইমান ননি এনে লেখা আছে দাঙিছোন তো লাইফত প্ৰথমবাৰ মানে চাৰি কালৰ বাস্কেটবল দেখি মই আচৰি আপোনালোকে এই টি শ্বাৰ্ট চাব পাৰে 1,699 বস্তু নিব আহিছিলো পাহৰি পেলাইছো কাৰ্তিক নতুন ৰাইডৰ কাৰণে বাইকৰ হেলমেটটো ঠিকে আছে না ইয়েছ এইটো মজা হয় না পুৰা ছেফটি দিব না মুখত ভাইব্ৰেটন নেকি কাৰ্তিকটো আৰু এইটো দেখিছে না আপোনালোকে ভাবিছে এইটো কি এইটো হয় চকাৰ আমেৰিকাৰ এখন পপুলাৰ গেম আৰু এইফালে চাওক বজাৰ কৰিব অহা মানুহে এটা টেবুল টেনিছ আহি কেনে খেলি আছে চিৰিয়াছলি দেই আমাক দুটাৰ দৰে বেল্লা মানুহ হয়তো এই পৃথিৱীখনত কোনো নাই আমাৰ দৰে গাঁৱৰ ফটাবিলাক গুৱাহাটীত শ্বপিং কৰিব আহে মোক ৰাইডত যাম বুলি কৈ কেনে এতিয়া লৈ আহিছে ৰাইডত বুলি আমাৰ জিম মাৰিব জিমৰ বস্তু লগাইছে এইবাৰ মই চিয়াই আহিলোঁ ইয়াৰ লগত আৰু এইফালে আমাৰ শ্বপিং হৈ গ'ল কমপ্লিট আৰু কিবা কিবি বস্তু অলপমান লৈ লৈছোঁ বাৰু পিছলৈকে আপোনাক দেখাম এতিয়া পে'মেণ্ট কৰা টাইম ই পে'মেণ্ট কৰিব বোলে সঁচাকৈ যদি এনেকৈ গোটেই পে'মেণ্টখিনি সিয়ে যদি কৰিলে হয় ভাল লাগিল হয় বাৰু আৰু যিহেতু বহুখিনি গৰম সেইকাৰণে আইচক্ৰীম খাই লৈছোঁ আইচক্ৰীম খাই কিনে আমি যাইছোঁ ডাইৰেক্ট ৰাণীলৈকে বৰ্তমান আমি বজাৰ অজাৰ চব কৰিলোঁ শ্বপিংখিনি কৰিলোঁ ৰাইডৰ কাৰণে কি ল'লোঁ নাজানো কিন্তু ক্ৰিকেটৰ কাৰণে বেট বল বহুত কিবা কিবি ল'লোঁ বৰ্তমান যিটো ভোক লাগিছে অকণমান সেইকাৰণে আমি ওলাই আহিছোঁ লোকেল ধাবাৰ ফালে কাৰণ এটা খাই খাই কিনে মানে ভাল লাগে আৰু দুটা খাই কিনে মানে এইটো ভাল নালাগে আৰু খালেও জুতি জুতি আছো মজাটো নাই
আর বর্তমানে এনেকৈ আহি পেলাই আমি লোকেল ধাবালৈকে কিন্তু নামত যিমান লোকেল ধাবা দামত কিন্তু তাতকৈ বেছি লোকেল আৰু এইফালে এখন মেনু চাওঁ আৰু বাজেটত মিলাকৈ কি পাওঁ ভাবিছোঁ গাহৰি আৰু ভাতে খাই দিওঁ নেকি ইনশাআল্লাহ আৰু বৰ্তমান খাবলৈ কাৰণে হ'লো আমি বেক টু হোম আৰু ঘৰৰ পৰা তেনেকৈ আমি ক্ৰিকেট খেলিবলৈকে আৰু ই হবলা নিজৰ স্কুটিখনক মানে থাৰ বুলি ভাবিছে চাগে চাওকচোন পানীত নুমাই দিছে আৰু স্কুটিনে পানী মে ৰক কৰ আপুনি ঔকাত দেখা দি হে চাওক ঠেলি লৈ গৈ আছে আৰু হামলক বি আপুনি পেৰকা ঔকাত দেখনে কেলে পানীত নামি কেনে খেলিব গৈ আছো ক্ৰিকেট ইমান পানী কিয় হয় মানে মাছে খেলিব আহিব নেকি বাৰু পাই মাছ প্ৰিমিয়াৰ লীগ এম পি এল বলক এই পানী ফচিল আমি ক্ৰিকেট খেলিব নাই কিন্তু দেই ভাইটি কি বিচাৰিব হাতী কোনটো নো এনে এতে আছে ন হেপাৱা হাতী তারপরে খেলা খেলেছিল বর্তমান সৌখন পথারত আর বর্তমান বরুখুনেই বরুখুন আৰু মোৰ কথা বহুত জানে যে বৰষুণ যাক মোৰ কাৰণে কিমান প্ৰিয় সেইকাৰণে বাণীক নিশ্চিন্তি কেনে গৈছো একদমবাৰে বৰষুণত জঁপিয়াবলৈকে আৰু চাওক কি চলি আছে কি চলি আছে আৰু প্ৰায় দুই ঘণ্টাৰ পৰা নষ্ট এনেকে বৰষুণ দি আছে আৰু ৰাতিলৈকে যিহেতু আছে ৱৰ্ল্ড কাপ তো ইয়াৰ পৰা সোনকালে যাওঁ আৰু বৰ্তমান খেলি কেনে আহিলো আৰু মেইন ৰাস্তা অৱস্থা চাওক পানী যাব না ভাই